হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জল প্ৰতিম বৰুৱাই আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। মই আজি যাবলৈ ওলাইছোঁ যোৰহাটৰ চুকাফা সমন্বয় ক্ষেত্ৰলৈ। চাওক, এইখন গুৱাহাটী আহি মোৰ হাতত পৰিছেহি। তাত দক্ষিণ পূব এছিয়াৰ সাংস্কৃতিক সন্মিলন অনুষ্ঠিত কৰিছে 1 নৱেম্বৰৰ পৰা 8 নৱেম্বৰলৈকে। আজি হৈছে তৃতীয় দিন, 3 নৱেম্বৰ। তাত বহুতো সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰা হৈছে, তাৰ খাদ্য মেলাৰ পৰা ধৰি। আজি 3 নম্বৰ দিনাখন মই আজি তালৈ যাওঁ। আপোনালোকক তাত কি অনুষ্ঠান পাতিছে আপোনালোকক মই দেখুৱাবলৈ যত্ন কৰিম। আজি তাত আহিব থাইলেণ্ড, চীনৰ পৰা ধৰি বহুতো সাংস্কৃতিক লগ তাত সংগীত পৰিৱেশন কৰিব, তাৰোপৰি নৃত্য পৰিৱেশন কৰিব। বাংলাদেশৰো দল আহিব। ব'লক এতিয়া যাওঁ, মই তাৰ পৰিৱেশ উপভোগ কৰোঁগৈ। এইখন গাড়ীলৈ যাম মই, এতিয়া গৈ আমি চাম আৰু আপোনালোককো দেখুৱাবলৈ যত্ন কৰিম। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, এতিয়া মই গাড়ীত থাকিম, এইটো চাবি লৈ ল'লোঁ। এতিয়া মই গাড়ীৰ দৰ্জা খুলিছোঁ। এয়া এতিয়া মই গাড়ীত বহিম তালৈ যাবলৈ। গাড়ীত বহিলোঁ, দৰ্জাখন মাৰি লওঁ। দৰ্জাখন মাৰি ল'লোঁ, এতিয়া মই যাত্ৰা আৰম্ভ কৰিম। এইখনে চাওক গাড়ী, যাত্ৰা আৰম্ভ কৰিম। এতিয়া চাবি লগাইছোঁ, চাই লওক আপোনালোকে ভালদৰে। চাবি লগাইছোঁ, গাড়ী অন কৰিছোঁ। তাৰপাছত আপোনালোকে মই দেখুৱাইছোঁ চাওক ছিটবেল্টডাল, ছিটবেল্ট গাড়ী চলাওঁতে সদায় ছিটবেল্টডাল ইউজ কৰিব। মই যিধৰণে ছিটবেল্টডাল লগাই লৈছোঁ, এৰিয়া চাওক, মই বি কেয়াৰফুল, ছিটবেল্ট সদায় লগাওঁ, ছিটবেল্ট লগাই লওঁ। এতিয়া ব'লক জাৰ্ণিটো মই আৰম্ভ কৰোঁ। এয়া গাড়ী আৰম্ভ কৰিছোঁ চলাবলৈ। ব'লক যাওঁ। Thank you.
বন্ধুসকল এয়া চক কলাক্ষেত্রর কি ধুনিয়া পরিবেশ মাজর ভাগ চক দেখিলে ভাল লাগে বন্ধুক যদি আপনাদের মূল ভিডিও ভাল পালে তাহলে প্লিজ মো চ্যানেল লাইক করব কমেন্ট করব আর সাবস্ক্রাইব করে কাখত যেটু বেল আইকন আছে সেই বেল আইকনটো প্রেস করব মই তেতিয়া এনেকয় নতুন নতুন ভিডিও আপনাদের আগবহাই থাকিম থ্যাংক ইউ।